হেল্ল' গাইজ, হেপি দিৱালী। আজি মোৰ হাজবেণ্ডৰ মানে জন্মদিন আছিল, সেইকাৰণে ভাবিছোঁ আজি বাহিৰতে খাই আহোঁ। মানে ডিনাৰটো আমি বাহিৰতে কৰিব যাওঁ, আমি সকলোৱে এতিয়া যাম। সিহঁতে আগত গ'ল আৰু এতিয়া মই যাই আছোঁ, আৰু আমাৰ বোৱাৰী আৰু বেবী উঠি আছে, ৰখি আছোঁ। জলদি কমান, আমি এতিয়া গৈ আছোঁ ডিনাৰ কৰিবৰ কাৰণে। পাৰ্টি দিবনে আজি? হেপি বাৰ্থডে টু ইউ, সদায় ভালে ভালে থাকক, আশীৰ্বাদ কৰিছোঁ, সদায় এনেকৈ থাকক, হাঁহি ফুটিৰ মাজেৰে দিন যাওক। হেপি বাৰ্থডে টু ইউ। এতিয়া আমি গৈ আছোঁ পাৰ্টি খাবৰ কাৰণে। বেবি একদম চাওঁ, বেবি আমাৰ বেবি কালি ঘৰত যাব, দেখিছে নাই, এয়া চাই আছে ধুনীয়া। হেপি দিৱালী সকলোকে, আমাৰ বেবীয়েও কৈছে দেই হেপি দিৱালী, ন বেবি হেপি দিৱালী। বিলাখন একদম ভয়তে পেপ লাগি আছে, আমাৰ চলি তলি গোটেই পেপ লাগিছে, ইয়া পেপ লাগি আছে চলিবিলাক, আৰু এইটো এটা পেপ লাগি আছে। চ' এতিয়া আমি গৈ আছোঁ, আমাৰ লাইটিংখিনি অকণমান কৰিলোঁ। অ'কে মেডাম, ৱাও, জাষ্ট ৱাও, জাষ্ট লুকিং চ' ৱাও। নহয় হেৰি দিম আকৌ, আমি গৈ আছোঁ যে এইটোৰ ভিডিঅ'টোত পালোঁ। এতিয়া ড্ৰামষ্টিক খাম, আৰু কি খাম, আৰু খাম ফ্ৰেঞ্চ ফ্ৰাই। এইখন বহুত ধুনীয়া লাগে, এইখনত ৰিগেল কয়নে ৰিজেল কয়ো মাইনা, ৱাও হোটেল ৰিগেল, ৱাও চ' বিউটিফুল। চ' আমি ইয়াতে আজি খাম ডিনাৰ পাৰ্টি কৰিম। মাইনা ক'ত গ'লি? আমাৰ বাৰ্থডে বয়টো ক'ত গ'ল? আমাৰ বাৰ্থডে বয়টো কৈ চাওঁ, আজি আমাৰ বাৰ্থডে বয়ে পাৰ্টি দিব আমাক, দবাম পূৰা আজি। বহুত ধুনীয়া সজাইছে, কিন্তু মজা লাগিছে দেই, বহুত ধুনীয়াকৈ সজাইছে, মজা লাগিছে। আমার বেবির এইটু একদম বিরাট মানে ফেভারিট, পাশি আর মই কোনটু গ্যান মম, কোনটু এইটু গ্যান মা, গ্র্যান্ডপা কোনটু, এইটু গ্র্যান্ডপা, এইটু গ্র্যান্ডপা, এইটু গ্র্যান্ডপা, এইটু গ্র্যান্ড মম, আর প্রাচী কোনটু, এইটু প্রাচী না, এইটু পাশি। ওকে ওকে, আমাৰ গ'লে একদম ডাইৰেক্ট খাবৰ কাৰণে বহি গৈছে। এতিয়া আমি একদম খাই বৈ একদম পুৰা ফিটি পুৰা এতিয়া গৈ আছোঁ ঘৰলৈ। ইমান ধুনীয়া টেষ্টি খানা, নহয় বহুতেই ভাল লাগিছে খানাটো খাই, আৰু ইয়াতে আমি আহিয়ে থাকোঁ, বহুত ধুনীয়া খানা বনায় কিন্তু ইয়াতে। চ' আপোনালোকে আহিব ইয়াতে, বহুত ধুনীয়া টেষ্টি খানা। চ' দীপাৱলী শুভেচ্ছা সকলোকে দিলোঁ, এতিয়া আমি যাওঁ, বাই বাই। ভিডিঅ'টো চাই ভাল লাগিছে, লাইক আৰু শ্বেয়াৰ কৰি দি গ'লোঁ। আমি খাই পেলাই আহি গ'লোঁ, এতিয়া ঘৰ আহি পালোঁ, এতিয়া ডিনাৰ কৰি আহিলোঁ, এতিয়া আৰু মজাচে শুব পাৰিম। চ' এটা ব্লগ বনাম সৰুকৈ,
যদি ভাল লাগে লাইক আর সাবস্ক্রাইব করে দিব আর চাব কিন্তু নোচাকে না থাকিব। আজি আহো এটা সরকে ব্লগ বনাম, ব্লগটো সাবলৈ নাপাহৰিব আর ফেমিলি ব্লগ এইটো। হেপি দিওয়ালি অল অফ ইউ, সকলে ভালে ভালে থাকক আর আজির ব্লগটো ইমানতে সামৰিছো। বাই বাই।